হ্যালো ভিউয়ার্স, সকল স্বাগত জানাইছো আপোনালোকক আমাৰ চেনেললৈ। এক্সেল সিরিজৰ এটো প্ৰথম ভিডিঅ' হয়। এই ভিডিঅ'টোত মই আপোনালোকক দেখাম যে কেনেধৰণে আপোনালোকে এক্সেলটো লঞ্চ কৰিব পাৰিব। ইয়াৰ বাবে জেনেৰেলি দুটা উপায় মই আপোনালোকক দেখুৱাম। ফাৰ্ষ্ট ৱেটো হৈছে যে আপোনালোকে ডেস্কটপৰ ওপৰত এনে ৰাইট ক্লিক কৰি নিউলৈ গৈ ইয়াৰ পৰা আপোনালোকে মাইক্ৰছফ্ট এক্সেল ৱৰ্কশ্বীটত ক্লিক কৰিব পাৰিব। মানে এনেধৰণে এটা শ্বৰ্টকাট ক্ৰিয়েট হ'ব আৰু তাৰপাছত ইয়াত আপোনালোকে ডাবল ক্লিক কৰিলে আপোনালোকে এক্সেলটো লঞ্চ কৰিব পাৰিব। ইয়াৰ যিটো ইণ্টাৰফেচ সেইটোৰ ওপৰত মই ভিডিঅ' বনাম। গতিকে চিম্পল এই ভিডিঅ'টোত মই দেখাবলৈ গৈ আছোঁ যে কেনেধৰণে আপোনালোকে লঞ্চ কৰিব পাৰিব। গতিকে এইটো হৈছে ফাৰ্ষ্ট ষ্টেজ। আৰু ছেকেণ্ড ষ্টেজটো হৈছে আপোনালোকে এই উইণ্ডেজ বটনটোত ক্লিক কৰিব আৰু ক্লিক কৰি ইয়াত আপুনি যদি স্ক্ৰল কৰি যায় গতিকে দেখিবলৈ পাব মাইক্ৰছফ্ট এক্সেল মোৰ 2016ৰ ভাৰ্জনটো আছে। গতিকে এইটো ক্লিক কৰিলে আপোনালোকে এক্সেলটো অপেন কৰিব পাৰিব। আপোনালোকৰ ওচৰত যদি পুৰণা ভাৰ্জনটো আছে তেনেহ'লে আপোনালোকে ডাইৰেক্টলি এক্সেলটো অপেন কৰিব পাৰিব। কিন্তু যিহেতু এইটো 2016 ভাৰ্জন বা ইয়াৰ যদি পিছৰ ভাৰ্জন আছে তেতিয়াহ'লে আপোনালোকে ক্লিক কৰিলে এনেধৰণে এখন ৱেলকাম স্ক্ৰীণ পাব আৰু ইয়াত আপোনালোকে চিম্পলি ব্লেংক ৱৰ্কবুক যিটো আছে সেইটোত আপুনি ক্লিক কৰিব লাগিব আৰু ক্লিক কৰিলে আছক আপোনাৰ এক্সেলটো অপেন হৈ গ'ল। আৰু আশা কৰিছোঁ ভিডিঅ'টো হেল্পফুল হ'ল আৰু পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক এক্সেলৰ যিটো ইণ্টাৰফেচ তাৰ বিষয়ে ডিছকাছ কৰিম। গতিকে আজিলৈ ইমানতে সামৰিছোঁ।